নমস্কাৰ বন্ধু বান্ধৱীসকল বহুত ভাল খবৰ আহিছে এ ডি আৰ পোন্ধৰ তাৰিখৰ এক্সাম যিসকল বন্ধু বান্ধৱীয়ে দিছিলে তেওঁলোকে এতিয়া তেওঁলোকৰ এন্সাৰ চিটখন বা অ' এম আৰখন লাভ কৰিব পাৰিব সহজতে লগ ইন কৰি তো অফিচিয়েল ন'টিছ আহিছে ইয়াৰ ওপৰত ভিডিঅ'টোত কম সময়তে গোটেইখিনি তথ্য আপোনালোকক দিম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো এই দুখন ন'টিছ তো প্ৰথমতে চাওক এই ন'টিছখন তো এইখন পঁচিছ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছৰ ন'টিছ হয় আৰু ইয়াতে কৈছে যে যিসকলে পোন্ধৰ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছৰ এক্সামটো দিছিলে তেওঁলোকে সাতাইছ ছেপ্টেম্বৰ ৰাতিপুৱা এঘাৰটা ত্ৰিছ বজাৰ পৰা পোন্ধৰ অক্টোবৰলৈকে আবেদন কৰিব পাৰিব তেওঁলোকৰ অ' এম আৰ চিটৰ বাবে আৰু এই ক্ষেত্ৰত কেণ্ডিডেটজনে পঞ্চাছ টকা পে' কৰিব লাগিব যদি আপোনাক নালাগে তেনেহ'লে এইবিলাক অনলাইন কৰাৰ প্ৰয়োজন নাই কিন্তু আপুনি যদি চাব বিচাৰে কিমানখিনি আপোনাৰ শুদ্ধ হৈছে তেনেহ'লে আপুনি অনলাইন কৰিব পাৰিব ইয়াৰ কাৰণে জাষ্ট আপোনাৰ এপ্লিকেশ্যন আই ডিটো আৰু পাছৱৰ্ডটো প্ৰয়োজন আমি এডমিট ডাউনলোড কৰোঁতে যিটো এপ্লিকেশ্যন আই ডি আৰু যিটো পাছৱৰ্ড সেই পাছৱৰ্ডেৰে আমি ছেবা অনলাইন যিটো ৱেবছাইট সেই ৱেবছাইটত লগ ইন কৰি ডাইৰেক্টলি এপ্লাই কৰিব পাৰিম এনচাৰ শ্বিটখনৰ বাবে আৰু সাত দিনৰ ভিতৰত আপোনালোকে অ' এম আৰখন আকৌ লগ ইন কৰি ডাউনলোড কৰিব পাৰিব তো পঞ্চাছ টকা দি আপোনালোকে আবেদন কৰাৰ পিছত এটা সপ্তাহৰ ভিতৰত উইডিন এ পিৰিয়ড অফ ওৱান উইক আপোনালোকে আপোনালোকৰ অ' এম আৰখন ডাউনলোড কৰি ল'ব পাৰিব পুনৰ আপোনালোকৰ একাউণ্টত লগ ইন কৰি আৰু এই ক্ষেত্ৰত যেতিয়াই আপোনাৰ অ' এম আৰখন আপোনাৰ একাউণ্টত এভেইলেবল কৰিব এছ এম এছ আহি যাব আৰু আপোনালোকে স্কেন কপিটো ডাউনলোড কৰি ল'ব পাৰিব পুনৰ লগ ইন কৰি তো আৰু আপোনালোকে আমাৰ ক্লাছৰ ফ্ৰী পি ডি এফবিলাক যদি বিচাৰে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ তো ইতিমধ্যে প্ৰায় পঞ্চাছটাৰ অধিক পি ডি এফ তাতে আপলোড কৰা হৈছে আৰু নেক্সট ন'টিছখন চাওক আপোনালোকে পোন্ধৰ ছেপ্টেম্বৰত এক্সাম দিয়াসকলে যেতিয়া এনচাৰ কিটো ডাউনলোড কৰিব তেওঁলোকৰ অ' এম আৰখন ডাউনলোড কৰিব আৰু অফিচিয়েল এনচাৰ কিটো ডাউনলোড কৰি মিলাই চাব তেনেক্ষেত্ৰত যদি কোনোবাটো প্ৰশ্ন আপোনালোকে ভাবে যে আপোনাৰ উত্তৰটো শুদ্ধ আৰু অফিচিয়েলি সেইটো ভুল দিছিলে তেনেহ'লে আপোনালোকে ৰেইজ কৰিব পাৰিব অবজেকশ্যন ৰেজ কৰিব পাৰিব আৰু অবজেকশ্যন ৰেজ কৰোঁতে প্ৰতিটো প্ৰশ্নত আপোনালোকে পাঁচশ টকা পে' কৰিব লাগিব কিন্তু যদি আপোনালোকৰ অবজেকশ্যনটো শুদ্ধ বুলি প্ৰমাণিত হয় অফিচিয়েলি যিটো উত্তৰ দিছে সেইটো ভুল আৰু আপুনি কোৱাটোৱেই শুদ্ধ তেনেহ'লে আপোনাৰ পাঁচশ টকাটো আপোনাক ৰিফাণ্ড কৰি দিয়া হ'ব সম্পূৰ্ণ পাঁচশ টকা আপোনাক ঘূৰাই দিয়া হ'ব আৰু এইটো সম্পূৰ্ণ স্বচ্ছতাৰে হ'ব আপোনালোকে নাভাবিব যে আপোনালোকৰ পইচাটো ঘূৰাই নিদিব তেনেকুৱাকৈ নাভাবিব কাৰণ এইটো কৰিবৰ কাৰণেও আমি আমাৰ একাউণ্টত লগ ই কৰিব লাগিব এছ এল আৰ চিৰ যি আমাৰ এপ্লিকেশ্যন আই ডি আৰু পাছপৰ্ট সেই পাছপৰ্টেৰে লগ ইন কৰি আমি এই অবজেকশ্যনটো ৰেজ কৰিব পাৰিম আৰু ইয়াৰ যিটো অফিচিয়েল এন্সাৰ কি ছয়টা চেট আছিলে এই ছয়টাৰ এন্সাৰ কিটো আঠাইছ ছেপ্টেম্বৰ ৰাতিপুৱা দহ বজাৰ পৰা ছেবা অনলাইন ডট ৱাৰ যি ৱেবছাইটত এভেইলেবল হৈ যাব আপোনালোকে অফিচিয়েল এন্সাৰ কিটো ডাউনলোড কৰি ল'ব পাৰিব আৰু যিসকলে নিজৰ ৱেমাৰখন এপ্লাই কৰি নিজৰ ৱেমাৰখন চাই ল'ব তেওঁলোকে যদি কোনোবাটো হ'ল বুলি ভাবে অফিচিয়েলি সেইটো অবজেকশ্যন ৰেজ কৰিব পাৰিব আৰু যিসকলে নকৰে তেওঁলোকৰ কোনো ইছ্যু নাই তেওঁলোকে যদি বিচাৰে নিজৰ ৱেমাৰখন পঞ্চাছ টকা পে' কৰি লৈ ল'ব পাৰে অথবা ডাইৰেক্টলি আপোনালোকে এন্সাৰ কিটো যিটো অফিচিয়েলি এভেইলেবল হ'ব সেই এনচাৰ কিটো আপোনালোকে চাব পাৰে নিজৰ যদি মনত আছে এইটো এইটো মই টিক কৰি আহিছিলোঁ তো ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব যিসকলে চেনেলটো নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ